নমস্কার সকলোকে পুনৰবাৰ মোৰ অন্য এটা ৰেচিপিলৈ স্বাগতম জনাইছোঁ। আজিৰ ৰেচিপিত মই লৈ আহিছোঁ বাটাৰ পনীৰ। তাৰ বাবে মই দুটা বিলাহী কাটি লৈছোঁ আৰু লগত লৈছোঁ ইয়াৰ পিঁয়াজ, নহৰু আৰু আদা। এইখিনি মই ভালদৰে ধুই লৈ কাটি ল'লোঁ। এতিয়া এখন কেৰাহী পাতি মই কেৰাহীখন অলপ সময় গৰম হ'বলৈ দিলোঁ। কেৰাহীখন গৰম হোৱাৰ পাছত মই ইয়াত তেল দিছোঁ, 2 চামুচমান তেল দিছোঁ। তেলখিনি গৰম হ'বলৈ দিম। এতিয়া এয়া গৰম হৈ গ'ল, এতিয়া মই পিঁয়াজ দি দিছোঁ। এয়া পিঁয়াজখিনি মই দি দিছোঁ, অলপ ৰঙচুৱা হোৱালৈ ৰাখি থ'ম পিঁয়াজখিনি। এয়া পিঁয়াজখিনি ৰঙচুৱা হোৱাৰ পিছত মই আদা নহৰুখিনি কাটি কাটি লৈছিলোঁ সৰু সৰুকৈ। এয়া দিছোঁ, মই খুন্দি লোৱা নাই, কাটি লৈছিলোঁ, তাকে দি দিছোঁ। আৰু এয়া দিছোঁ বিলাহী, আৰু এয়া কাজু দিছোঁ কেইটামান। এতিয়া মই অলপ সময় ৰাখি থ'ম এইখিনি। এয়া এতিয়া বিলাহীখিনি অলপ সিজিলে, এইখিনি নমাই ৰাখি থ'ম, অলপ সময় ঠাণ্ডা হ'বলৈ দিম। আৰু এয়া ঠাণ্ডা হোৱাৰ পিছত মই এতিয়া মিক্সিত এইখিনি গ্ৰেণ্ড কৰি ল'ম। এইখিনি গ্ৰেণ্ড কৰি ল'লোঁ, এতিয়া এইখিনি হৈ গ'ল। তাৰপাছত আকৌ এখন পান পাতি দিছোঁ। এয়া কেৰাহীখন গৰম হোৱাৰ পাছত মই এতিয়া ইয়াত বাটাৰ 1 চামুচ দি দিছোঁ। মই সেই একেখন কেৰাহীতে আকৌ বনাব লৈছোঁ। এয়া বাটাৰ 1 চামুচ দি দিছোঁ, বাটাৰখিনি পগি লওক। এয়া মই আৰু অকণমান দি দিছোঁ বাটাৰ। এয়া বাটাৰখিনি গৰম হোৱাৰ পিছত মই এয়া গোটা মছলা দিছোঁ, লং ডালচেনি দিছোঁ, আৰু ইয়াত হালধি অকণমান দি দিছোঁ, আৰু পনীৰ মছলা দিছোঁ, ধনিয়া পাউডাৰ আৰু অকণমান গৰম মছলা দিছোঁ। এয়া সকলোখিনি এতিয়া মই ভালদৰে মিহলাই ল'ম। এয়া মিহলাই লৈছোঁ মই গোটেইখিনি। মই জ্বলা কম খাওঁ কাৰণে মই এয়া 2 জলকীয়া ফালি ফালি দিছোঁ। এতিয়া মই পিচি থোৱা পেষ্টখিনি ইয়াত দি দিছোঁ, ভালকৈ পগাই ল'ম যাতে কেঁচা হৈ থাকিলে আৰু ভাল নালাগে খাবলৈ, সেইকাৰণে ভালদৰে পগাই ল'ম। আৰু মিক্সাৰ গ্ৰাইণ্ডাৰটো অকণমান আছিলে, সেয়া মই পানী অকণমান দি খলাই দিছোঁ। এতিয়া মই এইখিনি ভালদৰে মিহলাই ল'ম। এতিয়া মই দিছোঁ নিমখ সোৱাদ অনুসৰি। অলপ সময় পগোৱাৰ পাছত মই এতিয়া ইয়াৰ পনীৰখিনি দি দিছোঁ। পনীৰখিনি মই অলপ ফ্ৰাই কৰি লৈছিলোঁ, কেঁচাকৈ দিলে ভাল নালাগে, সেইবাবে এতিয়া মই ভালকৈ মিহলাই ল'ম এইখিনি। আৰু মই অলপ সময়ৰ কাৰণে ঢাকি ৰাখিছিলোঁ, তাৰপাছত এয়া এতিয়া ঢাকা উলিয়াই চাইছোঁ, ধুনীয়াকৈ সিজিলে। মই অকণমান পানীও দি দিছিলোঁ। তাৰপাছত এতিয়া মই ধনিয়া পাত মিহি মিহিকৈ কাটি থৈছিলোঁ আৰু এয়া ধনিয়া পাত দি দিছোঁ। আজিৰ ৰেচিপিটো ইমানেই আছিল। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পালে, আৰু যদি ভাল পালে কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। তেন্তে নতুন এটা ৰেচিপিৰে পুনৰ লগ পাম। আজিলৈ তেন্তে বাই বাই।